আৰু অসমৰ বিভিন্ন সত্ৰ শাখা সত্ৰৰ পৰা ইয়ালৈ ভকত বৈষ্ণৱ আহিছে গোবিন্দৰ তীৰ্থ আৰু মধুপুৰ সত্ৰৰ গুৰুজনাৰ ধামত যিসকলে ভক্তিভাৱে ইয়াত নাম পোষণ কৰিছেহি, অন্যান্য নাচ গানৰ পৰা ধৰি যিসকল ব্যক্তিয়ে ইয়াত সুচাৰুৰূপে পালন কৰিছে গোবিন্দ আটাৰ তিথিত, আমিও এইবাৰ ইয়াতে আমাক সত্ৰৰ পৰা জনাইছিলে, আমি শেহতীয়াকৈ হ'লেও আমি পৰহি ইয়াত আহি উপস্থিত হৈছোঁহি। গোবিন্দ আটাৰ তিথিত আমি ভক্তি প্ৰেৰণা যাচিছোঁ আৰু আগলৈকে যাতে এই সত্ৰখনলৈ অসমৰ বিভিন্ন জেগাৰ পৰা ৰাইজ আহি এই গুৰুজনাৰ জেগাত যাতে ভক্তি এইভাৱে সেৱা শুশ্ৰূষাক ইয়াতে শ্ৰৱণ কীৰ্তন কৰিবলৈ আহক, এই সত্ৰখনক যাতে আৰু পোহৰ হৈ থাকিবৰ কাৰণে, গুৰুজনৰ জেগাত যাতে আৰু উন্নতি হ'বৰ কাৰণে ভকত বৈষ্ণৱে এই সত্ৰখনক জীয়াই ৰাখক। অসমৰ যিখন সত্ৰ মধুপুৰ সত্ৰ ইয়াত স্থাপিত হৈ গ'ল, গুৰুজন নাই যদিও ইয়াতেই আমাৰ অসমৰ ভক্তসকলে, শাখা সত্ৰবিলাকৰ বৈষ্ণৱসকলে ইয়াত নাম পোষণ কৰিবলৈ আহক আৰু এই সত্ৰত যি আমাৰ দীৰ্ঘায়ু কামনা কৰিছে বৈষ্ণৱসকলৰ আৰু আমাৰ প্ৰভু ঈশ্বৰ আমাৰ যিজন সত্ৰাধিকাৰ তেখেতৰো অকণমান স্বাস্থ্য অৱনতি হৈছে, তেখেত এতিয়া বোধকৰো নাই, দেলহি চেচিয়াচ কৰিবলৈ গৈছে, তেখেতৰ স্বাস্থ্য আমি সুচাৰুৰূপে ভাল হ'ব বুলি আশা কৰিছোঁ। আমাৰ মধুপুৰ ধাম সত্ৰৰ প্ৰথম সত্ৰাধিকাৰ বুঢ়ীপু গোবিন্দ আটৈৰ তিৰুভৱ তিথি উপলক্ষে যিটো আমাৰ তিথি আছে সেই তিথিটো মধুপুৰ উৎসৱ হিচাপে পালন কৰাৰ এটা নিৰ্ণয় লোৱা হৈছিলে। সেই নিৰ্ণয় মৰ্মে আমাৰ অসম চৰকাৰৰ পৰ্যটন বিভাগৰ সৌজন্যত ধুবুৰী ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনে এইটো মানে আয়োজন কৰিছে। ইয়াত সহযোগিতা আছে, আমাৰ মধুপুৰ সত্ৰ কমিটি আছে, তেওঁলোকেও সহযোগিতা কৰিছে। ইয়াতে এই তিনিদিনীয়া কাৰ্যসূচীত আমাৰ ধুবুৰী মধুপুৰৰ ওচৰ পাছৰ যিমান সত্ৰসমূহ আছে, যেনেকৈ আপোনাৰ ছত্ৰছাল আছে, জিনকাটা আছে, তাৰপিছত আপোনাৰ ওচৰ পাছত যিমান আছে সৰু সুৰা শাখা সত্ৰও আছে, সকলোৰ পৰা ভকতসকল আহিছে। আমাৰ ইয়াতে ভকত মাজুলীৰ পৰাও আহিছে, এখেত মাজুলীৰ পৰা আহিছে। গতিকে তিনিদিনীয়া কাৰ্যসূচী প্ৰথম দিনা ভকতসমূহ ইয়াতে উপস্থিত হয়। যোৱাকালি দুই নম্বৰ দিনাখন এই নাম কীৰ্তন আদি হয়, সন্ধিয়া সময়ত আপোনাৰ এটা কালচাৰেল বা সাংস্কৃতিক সন্ধিয়া এটা মানে অনুষ্ঠান কৰা হয়। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।